হেল্ল' এভৰিৱান, নমস্কাৰ। স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি এযোৰ খুব ধুনীয়া কাপোৰ লৈ আহিছোঁ আপোনালোকক দেখাবলৈ। এই কাপোৰযোৰ কৰি সম্পূৰ্ণ হৈ গৈছে। বহুতে অনুৰোধ কৰি আছিলে এইযোৰ কাপোৰ দেখাবলৈ, সেয়ে আজি লৈ আহিলোঁ। এতিয়া আহকচোন কাপোৰযোৰ চাওঁ, কেনেকুৱা লাগিছে আপোনালোকে জনাব। এইযোৰ কাপোৰ মই মেটি কাপোৰত কৰিছিলোঁ, মিচিং ডিজাইনৰ পাৰি বনাইছিলোঁ। পাৰিটো মই এক্সট্ৰাকৈ কৰি পিনি এই উকা কাপোৰত লগাই দিছোঁ। এইখন চাওক, এইখন মেখেলা হ'ব। মেখেলাখন অকণমান ডাঙৰকৈ কৰিছোঁ পাৰিটো, আৰু তলত মই ৰঙা অকণমানকৈ বৰ্ডাৰ লগাই দিছোঁ। এইটো মেখেলাখনৰ তল ছাইডটো। কাপোৰযোৰ দেখিবলৈ খুব ধুনীয়া আৰু এটা গৰ্জিয়াছ লুক দিছে। এই ডিজাইনবোৰ যদি আপোনালোকে শিকিব বিচাৰে মোৰ চেনেলত পাই যাব। আগতে ইয়াৰ টিউটৰিয়েল ভিডিঅ'বোৰ দি থৈছোঁ, আৰু যিসকলে আজি নতুনকৈ চাইছে বা এই ডিজাইনটো শিকিব বিচাৰে তেওঁলোকে ডেছক্ৰিপশ্যন বক্সতে লিংকটো পাই যাব। মই ইয়াৰ লিংকটো দি থ'ম। আপোনালোকে সেই লিংকেদি গৈ পিনি ভিডিঅ'টো পাই যাব আৰু ধুনীয়াকৈ শিকি ল'ব পাৰিব। কেনেকৈ কৰিছোঁ, কিহত কৰিছোঁ, কি সূতাৰে কৰিছোঁ, সকলোবোৰ দেখুওৱা আছে। আৰু এইখন চাদৰ চাওক, চাদৰখনৰ আঁচলটোতো মই অকণমান ডাঙৰকৈ দিছোঁ, আৰু দহি বটা নাই। দহিটো বাতিব লাগিব। দহি বাতিলে মানে আৰু ধুনীয়া লাগিব দেখিবলৈ। আৰু চাদৰখন এনেকৈ ঘৰ ঘৰকৈ দিয়া, গাড়ী দিয়া নিচিনা। আৰু তল ছাইডটো এয়া চাওক, পাতল কাৰণে পিছ ছাইডটো ওলাই আছে পতিটোৰ। এইটো হৈছে দ্বিতীয়টো আঁচল। কাপোৰযোৰ অকণমান লাইট ব্ৰাউন টাইপৰ, মানে অকণমান মুগাৰ নিচিনা, একেবাৰে কাৰা মুগাটো নহয়। খুব ধুনীয়া লাগিছে পাৰিটো লগাই দিয়াৰ লগে লগে। এই পাৰিটো মিচিং ডিজাইনৰ পাৰি বুলি কয়। আপোনালোকে কৰি ল'ব পাৰিব ধুনীয়াকৈ। এয়া চাওক কিমান ধুনীয়া লাগিছে গোটেই কাপোৰযোৰ দেখিবলৈ। আৰু চাদৰখনৰ ছাইডত এনেকৈ পাৰি দিছোঁ। পাৰিটো অকণমান ডাঙৰে, ছাইড পাৰিটো ডাঙৰ হ'লে অকণমান ভাল লাগে দেখিবলৈ। বেছি সৰু হ'লে ইমান বেছি ভাল নাপাওঁ মই। অকণমান ডাঙৰকৈ দিছোঁ সেইটো কাৰণে। এই ডিজাইনটো যেতিয়া মই কৰি দেখাইছিলোঁ তেতিয়া বহুতে অনুৰোধ কৰিছিলে সম্পূৰ্ণ পাৰিটো দেখাবলৈ। কাপোৰযোৰত কেনেকৈ লগাইছোঁ সেইটো দেখাবলৈ কৈছিলে। সেইটো কাৰণে আজি দেখুৱাই দিওঁ বুলি ভাবিলোঁ। বহুত ধুনীয়া হৈছে কাপোৰযোৰ, আৰু মোৰ বিৰাট পচন্দৰ হৈছে। যিহেতু নিজে হাতেৰে কৰি লোৱা কাপোৰ, পিন্ধিবলৈ বহুত ভাল লাগে। যেতিয়া ইয়াত থুপিটো বাতি লোৱা হ'ব তেতিয়া বেছি ধুনীয়া লাগিব চাদৰখনত। এতিয়া আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব কাপোৰযোৰ। আৰু যদিহে আপোনালোকে শিকিব বিচাৰে তেতিয়া মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ পিনি চাই শিকি ল'ব পাৰিব কেনেকৈ কৰিছোঁ। আৰু এনেকুৱা মই মিচিং পাৰি ভিডিঅ' আগত বহুত দি থোৱা আছে, বহুত ডিজাইনত দি থোৱা আছে। আপোনালোকে মেটি কাপোৰত নকৰি পিনি প্লেইন কাপোৰতো কৰিব পাৰিব। তেনেকুৱা ডিজাইনো দিয়া আছে, চাই ল'ব ভিডিঅ'বোৰ। এতিয়া যিসকলে এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।